মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, ভিডিঅ'টো চাই যদি তোমালোকৰ আৰু অধিক কিবা জানিবলগীয়া কথা ৰৈ যায় তেনেহ'লে তোমালোকে কমেণ্ট কৰিব পাৰা। এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ আংগিক বিস্তাৰণ। আংগিক বিস্তাৰণ মানে কি? কোনো প্ৰাণীৰ অংগৰ পৰা নতুন অংগ সৃষ্টি, নতুন প্ৰাণীৰ সৃষ্টি হয়। এনে বহুবিলাক উদ্ভিদ আছে যিবিলাক মূল বা শিপা, কাণ্ড আৰু পাতৰ পৰাই উপযুক্ত পৰিৱেশত নতুন উদ্ভিদৰ উৎপত্তি হ'ব পাৰে। শিপা, মূল, কাণ্ড আদিৰ পৰাই উপযুক্ত পৰিৱেশত নতুন উদ্ভিদৰ সৃষ্টি। দৰাচলতে উদ্ভিদে এই পদ্ধতিটো বংশ বিস্তাৰৰ বাবে প্ৰয়োগ কৰে, কিন্তু প্ৰাণীয়ে এনেদৰে বংশ বিস্তাৰ কৰিব নোৱাৰে। যেনে আদা, হালধি এইবিলাকৰ কি, আদা হালধি এইবিলাকৰ মূলৰ পৰা নতুন উদ্ভিদৰ সৃষ্টি হ'ব পাৰে। পাতাগজা উদ্ভিদৰ পাতৰ পৰা নতুন গছ উদ্ভিদৰ উৎপত্তি হয়, কিছুমানৰ কাণ্ডৰ পৰাও। উদ্ভিদৰ এই আংগিক বিস্তাৰণ বৈশিষ্ট্যতাৰ বাবে কৃষি ক্ষেত্ৰত কিছুমান উদ্ভিদত যেনে কুঁহিয়াৰ, গোলাপ, আঙুৰ আদিক জোৰা কলম বা তৰপীয়া পদ্ধতি প্ৰয়োগ কৰা হয়। এইবিলাকৰ ক্ষেত্ৰত জোৰা কলম আৰু তৰপীয়া পদ্ধতি প্ৰয়োগ কৰা হয়। বীজৰ পৰা উৎপত্তি হোৱা উদ্ভিদবিলাকতকৈ আংগিক বিস্তাৰণৰ যোগেদি উৎপত্তি হোৱা উদ্ভিদবিলাকৰ আগতীয়াকৈ ফল ফুল ধৰে। তাৰমানে বীজৰ পৰা উৎপত্তি হোৱা উদ্ভিদবিলাকতকৈ আংগিক বিস্তাৰণৰ দ্বাৰা এই কলম দিয়া পদ্ধতিৰে যিবিলাক উদ্ভিদ আমি পাব পাৰোঁ এইবিলাকৰ আগতীয়াকৈ ফল ফুল ধৰে। বীজৰ পৰা এটা গছ বনোৱা হ'ল আৰু এটা কলম দি লোৱা হ'ল, কলম দিয়া গছটোত বেছি সোনকালে উদ্ভিদ মানে ফল বা ফুল ধৰিব। এই পদ্ধতিৰে কল, কমলা, আনাৰস, গোলাপ, তগৰ আদিৰ দৰে গুটি নধৰা উদ্ভিদৰ বংশ বিস্তাৰ কৰা হয়। এই পদ্ধতিৰে কল, কমলা, আনাৰস, মাটি কঁঠাল, যিটো গোলাপ, তগৰ আদিৰ দৰে গুটি নধৰা উদ্ভিদৰ বংশ বিস্তাৰ কৰা হয় এই পদ্ধতিত। আংগিক বিস্তাৰণৰ আন এটা সুবিধা হ'ল যে এনে পদ্ধতিৰে উৎপত্তি হোৱা উদ্ভিদবিলাকৰ আনুবাংশিকভাৱে একে হোৱাৰ উপৰিও মানে পিতৃগছৰ সৈতে উদ্ভিদজোপাৰ গছৰ চৰিত্ৰ একে হয়। উপৰিও চৰিত্ৰগত বৈশিষ্ট্যবিলাক পিতৃপুৰুষৰ সৈতে একে হোৱা দেখা যায়। এতিয়া আমি এইখিনি লক্ষ্য কৰা আলোচনাৰ লগত জড়িত প্ৰশ্ন উত্তৰখিনি আমি চাই লওঁ। প্ৰশ্নটো হ'ল, আংগিক বিস্তাৰণ বুলিলে কি বুজা? বহুতো উদ্ভিদ আছে যাৰ মূল বা শিপা আৰু কাণ্ড, মূল বা শিপা, কাণ্ড আৰু পাতৰ পৰাই উপযুক্ত পৰিৱেশত নতুন উদ্ভিদৰ উৎপত্তি হ'ব পাৰে। ইয়াকে আংগিক বিস্তাৰণ বোলে। উদাহৰণ কমলা, গোলাপ, আনাৰস আদি। কি হয়? আংগিক বিস্তাৰণৰ দ্বাৰা মানে নতুন উদ্ভিদৰ উৎপত্তি হ'ব পাৰে। আংগিক বিস্তাৰণৰ সুবিধাবোৰ কি কি? আংগিক বিস্তাৰণৰ সুবিধা, গুটি নধৰা উদ্ভিদৰ বাবে উপযুক্ত পদ্ধতি। কিছুমান উদ্ভিদ আছে যিবিলাকৰ গুটি নধৰে বা পুৰঠ নহয়, তেনে গুটি নধৰা উদ্ভিদৰ কাৰণে ই এটা উপযুক্ত পদ্ধতি, মানে এই পদ্ধতিতহে সেইবিলাকৰ বংশ বিস্তাৰ কৰিব পাৰি। দ্বিতীয়তে, বীজৰ পৰা হোৱা উদ্ভিদতকৈ আগতীয়াকৈ আংগিক বিস্তাৰণৰ উদ্ভিদৰ ফল ধৰে। তাৰমানে বীজৰ পৰা যিবিলাক উদ্ভিদ হয় সেই বীজৰ পৰা হোৱা উদ্ভিদবিলাকত মানে এটা নিৰ্দিষ্ট সময়তহে গৈ ফল ধৰে, কিন্তু আংগিক বিস্তাৰণৰ পৰা হোৱা উদ্ভিদবিলাকৰ পৰা গৈ আগতীয়াকৈ, বীজৰ পৰা হোৱা উদ্ভিদতকৈ আৰু বেছি আগতীয়াকৈ আংগিক বিস্তাৰণৰ উদ্ভিদত ফুল ফল ধৰে। এনে উদ্ভিদৰ আনুবংশিক চৰিত্ৰ পিতৃগছৰ সৈতে একে থাকে। এনে উদ্ভিদবিলাকৰ আনুবংশিক চৰিত্ৰ মানে এনে উদ্ভিদবিলাকৰ চাৰিত্ৰিক বৈশিষ্ট্যবিলাক কি হয়? পিতৃগছৰ সৈতে একদম একে হয়, কাৰণ এই উদ্ভিদটো পিতৃগছৰ পৰাই আংগিক বিস্তাৰণটো পিতৃগছৰ অংগৰ পৰাই যিহেতু অতি সন্ততি গছটোৰ সৃষ্টি হয়, সেইকাৰণে ইয়াত কি হয়, আনুবংশিক চৰিত্ৰবিলাক মানে জিনীয় চৰিত্ৰবিলাক একে হৈ থাকে।
মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, ভিডিঅ'টো চাই যদি ভাল লাগিছে তেন্তে চেনেলটো ছাবস্ক্রাইব কৰি লোৱা আৰু ভিডিঅ'বোৰ তোমালোকে সদায় প্লে'লিষ্টত গৈ চাবা। কাৰণ প্লে'লিষ্টত মই তোমালোকৰ সুবিধাৰ্থে ভিডিঅ'বোৰ একাধিক্ৰমে সজ্জিত কৰি থৈছোঁ। ইয়াৰ উপৰি প্লে'লিষ্টবিলাক মই ফেচবুক গ্ৰুপ, ফেচবুক পেজ, টেলিগ্ৰাম আদিত শ্বেয়াৰ কৰি থৈছোঁ, যাৰ লিংক মই ডেছক্ৰিপশ্যনত দি থৈছোঁ। তাৰ জৰিয়তেও তোমালোকে প্লে'লিষ্টত গৈ ভিডিঅ'বোৰ একাধিক্ৰমে চাই যাব পাৰা।